নমস্কার অসম সকলোকে স্বাগতম জানাইছোঁ। আৰু লগতে অসম চৰকাৰৰ যিহেতু কিছুমান উন্নয়নমূলক আঁচনি চাকৰি লগতে অসমৰ যিবিলাক উন্নয়নমুখী যাত্ৰা সেই যাত্ৰাৰ বিষয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে জনাইছে যে কি কি আঁচনি ইতিমধ্যে অসমত ৰূপায়ণ কৰি হ'বলৈ গৈ আছে। আৰু আপোনালোকে গমেই পাইছে যে অসমৰ যিখিনি ল'ৰা যুৱক যুৱতী সেই ল'ৰা ছোৱালীবিলাকক 2 লাখ টকাৰে আত্মসংস্থাপনৰ বাট মুকলি কৰি দিব, কোনো গেৰাণ্টি নালাগে আৰু লগতে ডাইৰেক্ট বেংক একাউণ্টত সোমাব সেই টকাবিলাক। আৰু ইয়াৰ বাবে অসমৰ যুৱক যুৱতীসকলে যাতে এই নিজকে এটা বৃত্তিমূলক কাম এটা হাতত লৈ স্বাৱলম্বী হ'ব পাৰে সেই বিষয়ে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ইতিমধ্যে কৈছে। আৰু লগতে অসমৰ যিবিলাক মহিলা আত্মসহায়ক গোট আছে সেই গোটসমূহকো বহুতো আঁচনিৰে অন্তৰ্ভুক্ত কৰিব, য'ত প্ৰতিগৰাকী গোটৰ মহিলাবিলাকক প্ৰায় 10,000 টকাকৈ দিব আৰু যাতে মহিলাবিলাকে যাতে নিজেই কিবা এটা উপাৰ্জন কৰি চলিব পাৰে সেই বিষয়ে। আৰু লগতে অসম চৰকাৰৰ যি উন্নয়নমূলক যাত্ৰা চাকৰি বিভিন্ন যুৱকীসকলে নিজকে আত্মসংস্থাপন হৈ পেলাই ইতিমধ্যে কৰ্ম নিয়োজিত হৈ আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই কথা জনাইছে। গতিকে এইটো অসমৰ বাবে খুব এটা ভাল খবৰ। আৰু অসমৰ ল'ৰা ছোৱালীসকলক লৈ যিহেতুকে চাকৰিৰ ক্ষেত্ৰত আছে, চাকৰি ইতিমধ্যে আপোনালোকে গমেই পাইছে যে 26,000ৰ grade 4, grade 3 লগতে বিভিন্ন ডিপাৰ্টমেণ্টৰ যিমান পোষ্ট আছে সেই পোষ্টসমূহৰ ৰিক্ৰুইটমেণ্ট ইতিমধ্যে 6 তাৰিখে নিযুক্তি ঘোষণা কৰিব মেৰ। আৰু এই চেগতে অসমৰ যিবিলাক আঁচনি বাজেট উত্থাপন কৰিছে সেই আঁচনিসমূহৰ কাম অসম চৰকাৰে অতি পলম অতি শীঘ্ৰেই এই আঁচনিসমূহ ৰূপায়ণ কৰিব। আৰু লগতে নিবনুৱা যুৱক যুৱতীসকলৰ বাবে যি পুঁজি ধাৰ্য কৰিছে 2 লাখ টকা, সেই 2 লাখ টকাটো অসম চৰকাৰে মুকলি কৰিব। আমি আগবঢ়াই দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। তাৰ লগে লগে অসমৰ যুৱকসকলেও যাতে আত্মসংস্থাপনৰ পথ ল'ব পাৰে তাৰ বাবে এইবাৰ বাজেটত আমাৰ যুৱকসকলৰ বাবেও আত্মসংস্থাপনৰ আমি এটা নতুন আঁচনি হাতত লৈছোঁ। এইবাৰ আমি বাজেটত ঘোষণা কৰিছোঁ যে অসমৰ 1 লাখ ল'ৰা ছোৱালীক আমি বেংকৰ পৰা কোনো লোন বা গেৰেণ্টি নোহোৱাকৈ 2 লাখ টকাকৈ আমি আৰ্থিক সাহায্য